নমস্কাৰ বন্ধুসকল সকলোকে স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল ৰত্নাছ ভিডিঅ'লৈ আৰু আপোনালোকে মোৰ চেনেলৰ নতুন ভিডিঅ'বোৰ পাবৰ বাবে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি লওক আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিয়ক আৰু আজি আপোনালোকৰ মাজলৈ লৈ আহিছে এনেকুৱা ভিডিঅ' যিটো আপোনালোকে এটা মোবাইল ফোনত দুটাকৈ WhatsApp একাউণ্ট ইউজ কৰিব পাৰে কেনেকৈ ইউজ কৰিব পাৰে একটা মোবাইল ফোনত দুটা WhatsApp একাউণ্ট বলক পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আপোনালোকে যদি এটা মোবাইল ফোনত দুটা WhatsApp একাউণ্ট ইউজ কৰিব বিচাৰে তেন্তে আপোনালোকে দুটা WhatsApp এপ্লিকেশনে ডাউনলোড কৰিব লাগিব WhatsApp মই ইয়াত WA বিজনেছ WhatsApp এই দুটা WhatsApp একাউণ্ট ডাউনলোড কৰি থোৱা আছে আপোনালোকে প্ৰথমতে ডাউনলোড কৰি ল'ব প্লে ষ্টৰত যাব নাইবা অথবা মোৰ ভিডিঅ'ৰ ডেসক্ৰিপচনত লিংক দিয়া থাকিব তাত গৈ আপোনালোকে ডাউনলোড কৰিব পাৰিব অথবা আপোনালোকে প্লে ষ্টৰত গৈ সাৰ্চ কৰি দিব WA বিজনেছ এপ্লিকেশন মই অলৰেডি ডাউনলোড কৰি থোৱা আছে এতিয়া কিদৰে দুটা WhatsApp একাউণ্ট এটা মোবাইল ফোনত চলাব পাৰে মই দেখুৱাইছো ইয়াত অলৰেডি এটা WhatsApp একাউণ্ট মই ইউজ কৰিয়ে আছো আৰু এটা মোৰ এই Nokia ফোনৰ নম্বৰটো লগাই এটা WhatsApp একাউণ্ট ইয়াত বনাম আপোনালোকে চাই থাকক এণ্ড কন্টিনিউ মাই দিয়ক আপুনি কোনটো নম্বৰ দিব বিচাৰে ইউজ এ ডিফাইন নম্বৰ ইয়াত মোবাইল নম্বৰটো মই এতিয়া মোৰ Nokia ফোনৰ মোবাইল নম্বৰটো দি দিম দিলো এতিয়া আপুনি যিটো মোবাইলৰ নম্বৰ দিছিলে এটো মোবাইললৈ এটা OTP আহিব এই OTP টো ইয়াত বহুৱাই দিব OTP আহি গৈছে OTP আহি গৈছে মই এটা OTP দি দিলো এয়া কন্টিনিউ মাৰি দিব এলাও কৰি দিব নেটটো অলপ স্লো আছে পাৰমিশন মাৰি স্কিপ কৰি দিয়ক মই নাম এটা দি দিম ইয়াত আৰু ইয়াত কেটেগৰী যিকোনো এটা দি দিয়ক মানে এন্টাৰটেইনমেন্ট দি দিছো আৰু নেক্সট টিপি দিয়ক এতিয়া চাই যাব আপোনাৰ WhatsApp একাউণ্ট বনি গল আৰু আপোনালোকে এটা মোবাইল ফোনতে WhatsApp দুটা একাউণ্ট ইউজ কৰি থাকিব পাৰিব অলপ ডেৰিয়েচন নেটটো অলপ এই অলৰেডি খুলি গৈছে মই এটো WhatsApp আগতো খুলি থোৱা আছিল কিন্তু মাজতে বন্ধ হৈ আছিল এই কাৰণে মোৰ সিমখন Nokia সিমত ভৰাই থোৱা আছিল এটা অলৰেডি খুলি গল দুটা WhatsApp একাউণ্ট আপোনালোকে চাই লওক এয়া দুটা WhatsApp একাউণ্ট বনি গল দুটা WhatsApp একাউণ্ট বনি গল চাই লওক এটো এটা এটো WhatsApp এইটো এটা WhatsApp আৰু আনটো এইটো আৰু আপোনালোকে কিমান ভিডিঅ'টো নুবুজিলে মোৰ ডেসক্ৰিপচনত লিংক দিয়া থাকিব মোৰ ইনষ্টাগ্ৰামৰ লিংকটো আপোনালোকে তাত গৈ মেছেজ কৰিব পাৰিব আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে প্লিজ কমেন্ট কৰি জনাব আৰু ভিডিঅ'টো চাই ভাল লাগিলে প্লিজ লাইক কৰিব আৰু মোৰ চেনেললৈ যদি নতুনকৈ আহিছে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিয়ক আৰু হাজিলৈ ইমানতে আকৌ লগ পাম অন্য এটা ভিডিঅ' ধন্যবাদ